সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা বিগ ব্ৰেকিং নিউজ। 3 ঘণ্টাৰ ভিতৰত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল কঁপাইছে দ্বিতীয়টো ভূমিকম্পই। 3.2 প্ৰাবল্যৰ ভূমিকম্পই সমগ্ৰ অসম কঁপাইছে। এইবাৰৰ অভিকেন্দ্ৰৰ স্থান পাহাৰীয়া জিলা কাৰ্বি আংলং। মাত্ৰ কেইটামান ঘণ্টাৰ ব্যৱধানত উত্তৰ পূৰ্বাঞ্চল জোকাৰি গৈছে দুটাকৈ ভূঁইকঁপে। 3.2 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে সমগ্ৰ অসম। আৰু এইবাৰৰ অভিকেন্দ্ৰ পাহাৰীয়া জিলা কাৰ্বি আংলং বুলি জানিব পৰা গৈছে। ভূমিকম্পৰ অভিকেন্দ্ৰ কাৰ্বি আংলং বুলি প্ৰাথমিকভাৱে আহি পৰিছে খবৰ। 9:54 ভূমিকম্পৰ কম্পন অনুভূত হ'ল সমগ্ৰ ৰাজ্যত। ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য 3.2 মেগনিটিউড বুলি ইতিমধ্যে প্ৰাথমিকভাৱে আহি পৰিছে খবৰ। ইয়াৰ গভীৰতা আছিল ভূপৃষ্ঠৰ পৰা 25 কিলোমিটাৰ গভীৰতাত। কিছু সময় পূৰ্বে সমগ্ৰ মণিপুৰ কঁপাই গৈছিল আন এক ভূমিকম্পই। 4.5 প্ৰাবল্যৰ ভূমিকম্পই মণিপুৰ কঁপাই যোৱাৰ পাছতেই এইবাৰ সমগ্ৰ অসম জোকাৰি যোৱাৰ খবৰ আহি পৰিছে। এইবাৰৰ অভিকেন্দ্ৰ স্থান পাহাৰীয়া জিলা কাৰ্বি আংলং। 3.2 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰিছে সমগ্ৰ ৰাজ্য। অভিকেন্দ্ৰৰ স্থান পাহাৰীয়া জিলা কাৰ্বি আংলং। আৰু ইফালে দেখিবলৈ পোৱা গৈছে কাৰ্বি আংলঙত ভূমিকম্পৰ অভিকেন্দ্ৰ হোৱাৰ পাছতেই এতিয়া চুবুৰীয়া জিলাসমূহতো প্ৰভাৱ পৰিছে। আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে কিছু সময়ৰ পূৰ্বে মণিপুৰত যি ভূমিকম্প সংঘটিত হৈছিল, ভূমিকম্পৰ পাছতেই বৰাক উপত্যকা যথেষ্টভাৱে প্ৰভাৱিত হৈছিল। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে 3টা ঘণ্টাৰ ভিতৰতেই পুনৰবাৰ ভূমিকম্পই জোকাৰিছে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল। ইয়াৰ অভিকেন্দ্ৰ এইবাৰ অসমৰ কাৰ্বি আংলং জিলা। কাৰ্বি আংলঙত ইতিমধ্যে ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। নেশ্যনেল চেণ্টাৰ ফৰ ছেচমলজিয়ে এই কথা প্ৰকাশ কৰিছে। টাইমেটৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত নেশ্যনেল চেণ্টাৰ ফৰ ছেচমলজিয়ে ইতিমধ্যে প্ৰকাশ কৰা এই তথ্য আমি দেখুৱাইছোঁ, য'ত দেখিবলৈ পোৱা গৈছে পাহাৰীয়া জিলা কাৰ্বি আংলঙত অভিকেন্দ্ৰ বুলি ইতিমধ্যেই ঠাৱৰ কৰা হৈছে। আৰু ভূপৃষ্ঠৰ পৰা 25 কিলোমিটাৰ গভীৰতাত ভূমিকম্পৰ উৎপত্তিস্থল বুলি প্ৰাথমিকভাৱে নেশ্যনেল চেণ্টাৰ ফৰ ছেচমলজিতে এই কথা প্ৰকাশ কৰা হৈছে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছোঁ। মাত্ৰ কেইটামান ঘণ্টাৰ ব্যৱধানত উত্তৰ পূব জোকাৰি গৈছে দুটাকৈ ভূমিকম্পই। 3.2 মেগনিটিউড ভূমিকম্পৰ প্ৰাবল্য বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। আৰু ভূমিকম্পৰ অভিকেন্দ্ৰ কাৰ্বি আংলং বুলি ইতিমধ্যেই জানিব পৰা গৈছে। 9:54 ভূমিকম্পৰ কম্পন অনুভূত হ'ল সমগ্ৰ অসমত। আৰু ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল চুবুৰীয়া ৰাজ্য মণিপুৰত ভূমিকম্পৰ কম্পন অনুভূত হ'ল। আৰু সমান্তৰালকৈ কেৱল মণিপুৰেই নহয়, মণিপুৰ অভিকেন্দ্ৰ যদিও উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্য ই জোকাৰি যোৱাৰ খবৰ আহি পৰিছে। সমান্তৰালকৈ অসমৰ বৰাক উপত্যকা যথেষ্টভাৱে প্ৰভাৱিত হ'ল মণিপুৰৰ ভূমিকম্পটোৰ পাছতেই। আৰু 3টা ঘণ্টা পাৰ নহওঁতেই দেখিবলৈ পোৱা গ'ল পুনৰবাৰ ৰাজ্যৰ পাহাৰীয়া জিলা কাৰ্বি আংলঙত পুনৰবাৰ ভূমিকম্প। ৰিক্টাৰ স্কেলত ইয়াৰ প্ৰাবল্য 3.2 মেগনিটিউড বুলি ইতিমধ্যে প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। এতিয়া স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে যে 3টা ঘণ্টাৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চলত 2টাকৈ ভূমিকম্প, মৃদু মৃদু জোকাৰণিৰ 2টাকৈ ভূমিকম্পই কি সূচাইছে, তাকো এতিয়া প্ৰশ্নৰ আৱৰ্তলৈ অহা পৰিলক্ষিত হৈছে। ইয়াৰ পূৰ্বতে যেতিয়া ভূমিকম্পৰ প্ৰেক্ষাপটসমূহ দেখিছিলোঁ তেতিয়া দেখিবলৈ পোৱা গৈছিল একেটা দিনৰ ভিতৰতে যদিহে ঘনাই ঘনাই ভূমিকম্পসমূহ আহিছে তেনেহ'লে ই বৰ ভূঁইকঁপৰ আগজাননি নেকি, তেনেও এক প্ৰশ্ন দেখিবলৈ পোৱা যায়। এতিয়া বিভিন্ন সময়ত সমগ্ৰ বিষয়টোক লৈ চৰ্চা আৰম্ভ হৈছে আৰু ইয়াৰ গভীৰতা ভূপৃষ্ঠৰ পৰা 25 কিলোমিটাৰ নিলগত বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। মাত্ৰ কেইটামান ঘণ্টাৰ ব্যৱধান, আৰু কেইটামান ঘণ্টাৰ ব্যৱধানৰ পাছতেই এতিয়া পুনৰবাৰ মণিপুৰৰ পাছত এইবাৰ অভিকেন্দ্ৰৰ স্থান অসমৰ পাহাৰীয়া জিলা কাৰ্বি আংলং বুলি ঠাৱৰ কৰিছে নেশ্যনেল চেণ্টাৰ ফৰ ছেচমলজি ৰিপৰ্টে। টাইমেটৰ সোঁফালৰ স্ক্ৰীণত আমি যিখন মেপ দেখুৱাই আছোঁ এই মেপখনলৈ মন কৰিলে সহজে অনুমান কৰিব পাৰিব যে 4.5 প্ৰাবল্যৰ ভূমিকম্পই মণিপুৰত যিদৰে জোকাৰণিৰ সৃষ্টি কৰিছিল 3 ঘণ্টাৰ পূৰ্বে, আৰু 3টা ঘণ্টা পাৰ নহওঁতেই পুনৰবাৰ এইবাৰ অভিকেন্দ্ৰৰ স্থান অসম আৰু অসম জোকাৰি গৈছে। সামগ্ৰিকভাৱে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো জিলাত ইয়াৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। যদিও মৃদু জোকাৰণি চিন্তাৰ কাৰণ আছে, কিয়নো মৃদু জোকাৰণি যদিহে ঘনাই ঘনাই এটা দিনৰ ভিতৰতেই কেইবাটাও মৃদু জোকাৰণিৰ অনুভূত হয় তেনেহ'লে বৰ ভূঁইকঁপৰ আশংকাই যথেষ্ট প্ৰভাৱ থাকে। আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া ৰাজ্যখনত বা উত্তৰ পূৰ্বাঞ্চলত বৰ ভূঁইকঁপৰ অশনি সংকেত নেকি, তাক লৈও এটা প্ৰশ্ন উত্থাপন হৈছে। ৰাজ্যৰ কোন প্ৰান্তত ভূমিকম্পৰ কম্পন অনুভূত হ'ল সেই সন্দৰ্ভত বিস্তৃত তথ্য এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ।
এই মুহূৰ্তত টাইম এইটৰ পোনপটীয়া সম্প্ৰচাৰৰ সৈতে সংযুক্ত হৈ থকা দৰ্শকসকলে যদিহে কম্পন অনুভূত কৰিছে টাইম এইটৰ কমেণ্ট ছেকশ্যন খুলি দিয়া হৈছে টাইম এইটৰ কমেণ্ট ছেকশ্যনত আপোনালোকৰ মন্তব্যসমূহ দিব পাৰিব পোনপটীয়া সম্প্ৰচাৰৰ মাজতে আমি আপোনাৰ মন্তব্য পঢ়ি শুনাবলৈ চেষ্টা কৰিম আৰু বিভিন্নজনে ভূমিকম্পৰ কম্পন অনুভূত হোৱা নাই বুলি উল্লেখ কৰিছে সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে বিভিন্নজনে গম পোৱা নাই কিন্তু 3.2 প্ৰাবল্যৰ ভূমিকম্প জোকাৰি গৈছে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল যদিও 3.2 প্ৰাবল্যৰ মেগনিটিউড মৃদু জোকাৰণি অনুভৱ হৈছে তথাপিও চিন্তাৰ কাৰণ আছে কিয়নো এটা দিনৰ ভিতৰতে যদিহে এটাতকৈ অধিক বা দুটাতকৈ ততোধিক ভূমিকম্প আহিছে তেনেহ'লে ই বৰ ভূমিকম্পৰ অশনি সংকেত বুলি ইতিমধ্যেই বতৰ বিজ্ঞান কেন্দ্ৰই ঠাৱৰ কৰি থৈছে তেনে পৰিপ্ৰেক্ষিতত আজিৰ দিনটোৰ ভিতৰতে দুটা ভূমিকম্পই সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল জোকাৰি যোৱাৰ পাছতেই সমগ্ৰ বিষয়টোক লৈ চৰ্চা আৰম্ভ হৈছে আৰু কিয়নো 9:54 ভূমিকম্প আহিছিল ৰিখটাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য 3.2 মেগনিটিউড বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু সমান্তৰালকৈ চুবুৰীয়া ৰাজ্য মণিপুৰত 4.5 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি যোৱাৰ পাছতেই সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজ এতিয়া চিন্তিত হৈ পৰিছে আৰু ডাঙৰ ভূমিকম্প হোৱাৰ অসমী সংকেত নেকি তাক লৈ এটা প্ৰশ্ন উত্থাপন হৈছে শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে বতৰ বিজ্ঞান কেন্দ্ৰই বিষয়টোক লৈ ইতিমধ্যে ইয়াৰ পূৰ্বে হৈ যোৱা ভূমিকম্পসমূহৰ প্ৰেক্ষাপট যদিহে আপুনি চায় তেনেহ'লে যেতিয়া অসমত বৰ ভূমিকম্প হৈছিল তাৰ পূৰ্বেও এনেধৰণৰ আফটাৰ শ্বকসমূহ আহি আছিল তেনে পৰিপ্ৰেক্ষিতত এতিয়া আজিৰ দিনটোত যদিহে দুটাকৈ মৃদু জোকাৰণিৰ ভূমিকম্প উত্তৰ পূৰ্বাঞ্চলত আহিছে তেনেহ'লে পৰৱৰ্তী সময়ত বৰ ভূমিকম্পৰ এয়া আগজাননী নেকি বুলিও বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে আৰু টাইম এইটোৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত দেখুৱাই থকা মেপখনলৈ যদিহে মন কৰে তেনেহ'লে নীলা হৈ থকা অংশটো দেখিব য'ত পাহাৰীয়া জিলা কাৰ্বি আংলঙত ভূপৃষ্ঠৰ 25 কিলোমিটাৰ গভীৰতাত ইতিমধ্যেই এই ভূমিকম্পৰ জোকাৰণি অনুভূত হোৱাৰ খবৰ আহি পৰিছে নেশ্যনেল চেণ্টাৰ ফৰ ছিছমলজিৰ ৰিপৰ্টে ইতিমধ্যে 3.2 মেগনিটিউড বুলি ইয়াৰ প্ৰাবল্য ঠাৱৰ কৰিছে আৰু তেনে পৰিপ্ৰেক্ষিতত 9:54 হোৱা ভূমিকম্পে এতিয়া সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত মৃদু জোকাৰণিৰ অনুভূত কৰিছে আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গ'ল 3 ঘণ্টাৰ পূৰ্বে মণিপুৰত যি ভূমিকম্প সংঘটিত হ'ল সেই ভূমিকম্প বিষ্ণুপুৰ নামৰ এটা ঠাইত অভিকেন্দ্ৰ বুলি ঠাৱৰ কৰা হৈছে আৰু ভূপৃষ্ঠৰ গভীৰতাৰ পৰা 25 কিলোমিটাৰ গভীৰতাতেই এই ভূমিকম্পৰ উৎপত্তিস্থল বুলি ইতিমধ্যে জানিব পৰা গৈছে অভিকেন্দ্ৰৰ উৎপত্তিস্থল ইতিমধ্যে ভূপৃষ্ঠৰ 25 কিলোমিটাৰ গভীৰতাত মণিপুৰত হোৱা ভূমিকম্পটোৰো অভিকেন্দ্ৰৰ পৰা ভূপৃষ্ঠৰ পৰা 25 কিলোমিটাৰ নিলগত আৰু সমান্তৰালকৈ কাৰ্বি আংলঙত যি ভূমিকম্প হৈছে 9:54 সেই ভূমিকম্পৰ অভিকেন্দ্ৰৰ পৰা 25 কিলোমিটাৰ ভূপৃষ্ঠৰ গভীৰতাত বুলি ইতিমধ্যে জানিব পৰা গৈছে ইয়াৰ দুয়োটা ভূমিকম্পৰ প্ৰেক্ষাপট যদিহে চাই তেনেহ'লে দুয়োটা ভূমিকম্পৰ ভূপৃষ্ঠৰ গভীৰতা কিন্তু সমান 25 কিলোমিটাৰ ভূপৃষ্ঠৰ গভীৰতাত হোৱা এই ভূমিকম্পই কি সূচাইছে আফটাৰ শ্বক নেকি এয়া পৰৱৰ্তী সময়ত বৰ ভূমিকম্পৰ আশংকা আছে নেকি তাক লৈ এতিয়া বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে সমগ্ৰ বিষয়টোক লৈ চৰ্চা আৰম্ভ হৈছে আৰু উত্তৰ পূৰ্বাঞ্চলবাসী এতিয়া সতৰ্ক হৈ থকাৰ প্ৰয়োজনীয়তা ক্ৰমাত আহি পৰিছে আৰু কোন কোন প্ৰান্তত ভূমিকম্পৰ মৃদু জোকাৰণি অনুভূত হৈছে এই মুহূৰ্তত টাইম এইটৰ পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ থকা দৰ্শকসকলে কমেণ্ট ছেকশ্যনত জনাব পাৰিব তেওঁলোকৰ মন্তব্য যদিহে আপোনালোকৰ অঞ্চলত ভূমিকম্পৰ মৃদু জোকাৰণি অনুভৱ হৈছে তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাওক পোনপটীয়া সম্প্ৰচাৰৰ মাজতে আমি আপোনাৰ কমেণ্ট পঢ়ি শুনাম তন্ময় ডেকাই ইতিমধ্যে গম পাইছোঁ বুলি উল্লেখ কৰিছে ৰুছান আহমেদে নাই পোৱা বুলি উল্লেখ কৰিছে আৰিয়ান চাইদুলে হুজাইত নাই হোৱা বুলি উল্লেখ কৰিছে ইয়াৰ পৰা বুজি উঠিছোঁ হুজাইত অনুভূত হোৱা নাই তন্ময় ডেকাই অনুভূত হৈছে বুলি উল্লেখ কৰিছে তন্ময় ডেকাই কাৰ্বি আংলঙত গম পাইছোঁ জোৰকৈ দিছে বুলি উল্লেখ কৰিছে হিমাদ্ৰী পাৰোৱে মৰিগাঁৱত গম পোৱা নাই বুলি উল্লেখ কৰিছে অৰ্থাৎ কাৰ্বি আংলঙৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত যথেষ্টভাৱে প্ৰভাৱিত হোৱাৰ খবৰ আহি পৰিছে ইতিমধ্যে টাইম এইটৰ সৈতে সংযুক্ত হৈ থকা দৰ্শকসকলেও কমেণ্ট ছেকশ্যনত তেওঁলোকৰ অঞ্চলত অনুভূত হৈছেনে নাই ভূমিকম্পৰ জোকাৰণি সেই সন্দৰ্ভতো বিস্তৃত তথ্য আগবঢ়োৱা পৰিলক্ষিত হৈছে আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে মৃদু জোকাৰণি 3.2 প্ৰাবল্যৰ ভূমিকম্প মৃদু জোকাৰণি অনুভূত হয় আৰু 4.5 প্ৰাবল্য মণিপুৰত হোৱা ভূমিকম্পৰ জোকাৰণিও কিছু মৃদু জোকাৰণি বুলিয়েই জানিব পৰা গৈছে ইতিমধ্যে নেশ্যনেল চেণ্টাৰ ফৰ ছেছমলজিৰ ৰিপৰ্টে ইয়াক আফটাৰ শ্বক বুলিয়েই ঘোষণা কৰিছে তেনে পৰিপ্ৰেক্ষিতত যদিহে এটা দিনৰ ভিতৰতে 3 ঘণ্টাৰ ভিতৰতে দুটাকৈ উত্তৰ পূৰ্বাঞ্চলত ভূমিকম্প হয় তেনেহ'লে পৰৱৰ্তী সময়ত বৰ ভূমিকম্পৰ আশংকা কৰিছে এতিয়া সচেতন মহলে যাৰ পৰিপ্ৰেক্ষিতত উত্তৰ পূৰ্বাঞ্চলবাসীয়ে সতৰ্কতা অৱলম্বন কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে কিয়নো
যদি এটা দিনের ভিতরতে কেবাটাও আফটার শক এনে ধরনের মৃদু জোকারণী আহে তেনহলে এই বড় ভূমিকম্পর আগজাননী হওয়ার সংকেত নেকি তাক লৈ এতিয়া প্রশ্ন উত্থাপন হয়েছে।